কি কি এনেকুৱা কৰিছা তুমি কি কৰিলা এটা এটা আহিলে ৱাশিং মেচিনটো গুটে বেয়া কৰি দিলে তেও পাছত মই ইয়াতে ৱাশিং মেচিনটো ধুমাই দিছা তাহলে আমাৰ ৰিপৰ্টটো আহি গল লগতে ডেলিভাৰী ডেটটো আহিছে অলপ ভয়ো লাগিছে দিয়কচোন নমস্কাৰ বন্ধুসকল ৱেলকাম বেক টু আৱৰ চেনেল অবুলু নমস্কাৰ কেনে খবৰ আপোনালোকৰ আশা কৰিছো আপোনালোকৰ খবৰ বহুত বেছিয়ে ভাল এও ইপিনে এনেকৈ চাইকেল লৈ লৈ আহিছে ৰাতিপুৱাই পুৱাই বোলে চাইকেল চলাই ফিট থাকিব চাইকেল অকণমান মই মানে এটা কামত গৈ আছো বাৰু আপোনালোকক দেখাম অকণমান চলাই কিনে বোলে ভাগৰ লাগিছে এই তোমালোকৰ দাদা আকৌ বোলে তেজাল ৰণুৱাল তো মানে বন্ধুত কি হৈছে আজি ভিডিঅটো বহুত বেছি মজা লাগিব আজি ভিডিঅটো অকণমান বেলেগ ধৰণৰ হ'ব আৰু বৰ্তমান আমি গৈ আছো মোৰ অকণমান চেক আপ কৰিব মানে যিহেতু ওচৰৰে এ এন এম বাইদেউ আশা বাইদেউ সেই তেওঁলোকৰ তাত মানে ফোন কৰিলে ৰাতিপুৱাই পুৱাই কিবা কিবি চেক আপ কৰি থাকিব লাগে ন মান্থলি এনেকে তো তাকে এতিয়া মই এওঁক যাওঁ বুলি ক'লো এওঁ এতিয়া যাব নোখোজে মানে মানে বিয়া সময় বিয়া হ'ব বিচাৰে চব ল'ৰাৰে এইটো প্ৰব্লেম নেকি বিয়া হোৱাত একো প্ৰব্লেম নাই কিন্তু এইবোৰ যে কাম থাকে পিছৰবোৰ টিউটো উমুকত নিয়া উমুক আনি দিয়া সেইবোৰ কিয় কৰিব নোৱাৰে জালা আছে ছোৱালীজনী লাগে বিয়া সময়ত তাৰপিছত সেইখিনি বাকীখিনি কৰিব নোৱাৰা গাড়ী বাইক চব বিক্ৰী কৰি এখন চাইকেল লৈ বহুত ডাঙৰ কথা বহুত ডাঙৰ কথা কি হৈছে যিমানে ডাঙৰ হৈ আহিছো সিমানে মোবাইল সৰুৰ প্ৰতি ইণ্টাৰেষ্ট গৈছে কাপোৰ কানি কিনাটো বাদেই দিলো বিয়া হোৱাৰ পিছত এতিয়া চলি পলি হজি হলি কিজানি মই জাঙিয়াটো কিনিব মোৰ ইচ্ছা নাযাব পুৱাই পুৱাই ভোলাক লগ পালো ভোলাই দেখোন কিবা বেলেগ টিউটাৰ পিছে পিছে গৈ আছে তোমাৰ নিচিনা হৈছে যাকে দেখা পায় তাৰ পিছতে যোৱা বেলেগ কিবা কিবি এইবিলাক ঔষধ চৌষধ থাকে আমাৰ এতিয়া এওঁক চেক আপত লৈ আহিলো আৰু বোলে এৰো মানে হিমগ্লোবিনটো চাই ল কিমান কি সিমান দিন যে বিট খালা মোৰ লগত তোমাৰ বা কিমান বাঢ়িছে বাইদেউ মেচিন চেচিন ফাটি যাব বিৰাট তেজ আছে ইফালেও চুগাৰ হিমগ্লোবিন চাইছে মানে মোৰ কাৰণে আহিছিলে মোৰ কাপত কিন্তু একেলগে এওঁৰো চাই দিছো আৰু এওঁৰ এইবাৰ পৰীক্ষাটো কৰি লওক বাগাৰ টেষ্ট এইখিনি সময়ত যিহেতু চুগাৰ আহে কিমান হৈছে বা এইটো আহিব পাৰে A few moments later. আৰু বন্ধুহঁত এতিয়া ঘৰত আহি পালোঁ লগতে এওঁক মানে তেতিয়াৰ পৰা কৈ আছোঁ যিহেতু আকৌ মোৰ ডক্টৰক যাব আছে তেওঁৰ পৰা আজি মানে ফাইনেলি সেইবোৰ কিবা কিবি ৰিপৰ্ট দিব তাৰ কাৰণে মই কৈ আছোঁ তেতিয়াৰ পৰা এওঁ মানে যি উঠীয়া মানুহ মই দেখাই আছোঁ তোমালোকৰ দাদাই কি কৰি আছে এইয়া এইফালে হ'ল তোমালোকৰ দাদা কিয় এনেকৈ আছা চব বিচনা চাদৰ মই পাৰি দিছিলে ইয়াতে আহি গ'ল দেখোন বিচনা চাদৰখন ঠিক আছে আৰু ফোনটো চাই থাকোঁতে দেখিছানে চোৱা আকৌ মানে উঠাইছিলোহে আকৌ শুই আছে মহাজন মানে কি হব এওঁক মই ভাবিছো আজি গোটেই দিনটোৰ কাম মানে এওঁক কৰাব লাগে মাও বোলো কাৰণ মইতো চব কাম কৰিব নোৱাৰো মাৰো অকমান ভাগৰ লাগে নহয় কেতিয়াবা গাঁও বেয়া গাঁও বেয়া মাতটো শুনাই দিয়কচোন তেওঁক অকমান কাম কৰাওঁ কাম মানে কি এই বাচনখিনি আছে নহয় বাচনখিনিয়ে ধুব দিওঁ কাৰণ যিহেতু হা এই চাওক আপোনাৰ চাইছো ল'ৰাজনক আপোনাৰ বৰ একে মৰমৰ ল'ৰা কি খুৱাই কিনে ডাঙৰ কৰিছে আপুনি কচু খাৱা আজি তুমি দিনটো কাম কৰিব লাগিব এইফালে বাচন কেনেকে ধোৱে সেইটোতো দেখাই দিব লাগিব নেকি তোমাক মই এতিয়া হা বাচন ধোৱা অকল খাব জানে অকল খাব জানে আৰু কথা ক'ব জানে কিন্তু বাচন বা বেলেগ কাম কেতিয়াও ধুব নাজানে আৰু এই কাপোৰযোৰ কিমান দিনৰ পৰা পিন্ধি আছা তুমি কোৱাচোন কষ্ট পাইছা গা চা ধোৱাটো খবৰ নাইয়ে বাচনখিনিয়ে ধোৱা এখন দুখন তিনিখন আৰু কেৰাহী এটা ক'ত গৈছা এই পাগল হৈছা নেকি তুমি বাচনবোৰ কিয় ইয়াতে ৱাশ্বিং মেচিনত সোমাই দিছা বাচন ধোবা তুমি বাচন মা এইফালে চাওকচোন
পালো লগতে মানে রকি পুরা একদম খেলি আছে মামাকৰ ঘৰ জেনে হৈছে মানে খনিয়ার পুরা চিনি পায় মানে দেউতাও আহিছে মা মানে এঠাইত গৈছে বাৰু মাও আহিব পুরা যাবা আৰু ভৱনত হেপি জার্নি দুদিনৰ কাৰণে যাব বাৰু বেছি দিনৰ কাৰণে নাযায় আৰু ময়ো মানে বহুত দিনৰ মূৰত ঘৰ আহিছো যে মোৰ চাই আছো ক'ত কি আছে মানে যিহেতু বহুত দিনৰ মূৰত ঘৰ আহিছো মানে খেলি মেলি হৈ থাকে ন এইটো গাৰু আনিছো পুৰা গাৰুটো থৈ দিছো এনেকে মানে গাৰুটো নহ'লে অকণমান থাকিব শাস্তি যিবোৰ প্ৰেগনেণ্ট তেওঁলোকে গম পায় অকণ শুব মানে অসুবিধা হয় এওঁহে দেখোন কিবা মন মাৰি আছে কিহৰ কাৰণে ইমান মন মাৰি আছে মানে ইয়াতে ইমান তোমাক ফেচিলিটি দিছো মই এওঁক কৈছো মই বোলে কাৰোবাৰ হেৰি হ'ব লাগিছিলে জোৱাই হ'ব লাগিছিলে কিমান আৰামত থাকিলো অহাৰ লগে লগে শাহুৱে পুৰা এযোৰ কিমান কোমল নতুন নতুন এযোৰ ওলাই দিছে যে মোকে দিয়া নাই মই খালী ভৰিৰে আছো ছোৱালী আৰু জোৱাইক এযোৰ দিছে চিন্তা হৈছে দিয়কচোন কাৰণ যদি ৱাশ্বিং মেচিনটো বেয়া হয় মানে মোৰ কেৰেলাতকে গুটি দীঘল হ'ব লগতে দেউতাই গালি পাৰিছে লগতে এতিয়া ইয়াতে আহিছো যেতিয়া এওঁৰ কথা শুনি ফেলে চব কাম কৰিব লাগিব এতিয়া হয়নে নহয় এটা কথা কোৱানে কোৱাচোন ৱাশ্বিং মেচিনটো বেয়া হোৱাই নাই মই জানো বেয়া হোৱা নাই মই সেইটো চলোৱাই নাই কাৰেণ্ট নাছিল নে ৱাশ্বিং মেচিনটো যেতিয়া দিছিলো চুইচটো তেতিয়া লাইনে নাছিলে এইফালে আমাৰ ৰিপৰ্টটো আহি গ'ল লগতে ডেলিভাৰী ডেটটো আহিছে অলপ ভয়ো লাগিছে দিয়কচোন তোমাৰ ভয় লাগিছে নে নাই বহুত বেছি ভয় লাগিছে যিমানে ডেলিভাৰী ডেটটো মানে চাপিছে ন সেইকাৰণে বহুত বেছি ভয় লাগিছে আৰু আপোনালোকক জনোৱাও হোৱা নাছিলো ডেলিভাৰী ডেটটো কেনেকুৱা কি বা কেতিয়া মানে ডক্টৰে বহুতকেইটা দিয়ে ন কিন্তু যিমানে পিছুৱাই যায় সিমানে ধৰা ধৰিব পাৰি যে এইখিনি সময়তে হয় তাৰ আগতেতো বহুত কিবা কিবি ওলাইছিল ন ডেট ইফ এইটো নহয় সেইটো নহয় তাৰপিছত যিমানে মানে এতিয়া চাপিছে মানে ডেটটো তেতিয়া মানে ধৰিব পাৰি যে এইখিনিৰ ভিতৰতে হ'ব লাগে আৰু যদি চব ভালে কুশলে হয় আৰু গাই সঁচাকে বহুত বেছি ভয় লাগিছে দিনবোৰ কেনেকে গ'ল মানে গমে পোৱা নাছিলো আৰু ইমান জলদি মানে ডেলিভাৰী ডেটটো ওচৰে চাপিলে তাকো মানে তাকে ভয় লাগিছে চবৰে চাগে ভয় লাগে কিন্তু মোৰ কিবা বেছিয়ে ভয় লাগিছে টেষ্ট চেষ্ট কাটা চাটা মই এনেই মানে ভয় কৰোঁ তাকো মানে বেজি ল'লে এটা ভয় কৰোঁ তাতে মানে অপাৰেশ্যন হ'ব মেজৰ অপাৰেশ্যন কৰি পিছলে বা মই ভাল এজনী মাক হ'ব পাৰোঁ নে নোৱাৰোঁ চ' সেইবোৰ ভাবি ভাবি অকণ ভয় লাগে কিন্তু ডেটটো মানে এতিয়া যিহেতু ডক্টৰে দিলে চ' মানে আগৰ পৰা বহুতকেইটা ডেট দিছিলে কিন্তু হ'লেও এইটোৰ দ্বাৰা ভাবিব পাৰি আৰু যিহেতু অকণ টাইম গ'ল ন এতিয়া চ' সেইটো কাৰণে অহা বছৰৰ প্ৰথমটো মান্থতে মানে নতুন বছৰতে নতুন খবৰ এটা অহাৰ মানে আপোনালোকে যদি আশীৰ্বাদ কৰে ভালদৰে সকলোবোৰ ভালে ভালে কুশলে যায় তাৰ 2025ৰ প্ৰথমটো মান্থতে নতুন বছৰৰ প্ৰথমটো মান্থতে এনেকৈ ডেট এটা দিছে ডেটটো বাৰু এতিয়া নকওঁ কাৰণ ডেটটো ইফাল ইফাল হয় ন অকণমান কিন্তু সেই প্ৰথম মাহতে দিছে আৰু চ' বহুত বেছি আপোনালোকে আশীৰ্বাদ কৰিব আশীৰ্বাদ কৰিব ভগৱানক প্ৰে কৰিব আমিও প্ৰে কৰিছোঁ তাৰে সদায় কামনা কৰিছোঁ আৰু আপোনালোকে যিহেতু বহুতে সুধি আছিলে সেইকাৰণে ভিডিঅ'টোৰ জৰিয়তে জনাই দিলোঁ আৰু বহুতে ফোন কৰি সুধি থাকে আৰু সকলোৱে ইমানখিনি মৰম চেনেহ দিয়াৰ কাৰণে বহুত বেছি ধন্যবাদ জনাইছোঁ আপোনালোকক এইফালে মাও আহি পালে এইফালে ৰকিক মানে চাই আছে যিহেতু সি ধুনীয়াকৈ শুই গৈছে ন আৰু আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ বহুত মানে কি আপোনালোকে যিহেতু বহুতে সুধি আছিলে কেনেকুৱা কি চ' সেইকাৰণে জনালোঁ আশা কৰিলোঁ আপোনালোকে গম পালে আৰু কাৰ কাৰ সেইটো মান্থতে মানে এক্সপেক্টেড ডেট হয় নতুন বছৰৰ নতুন মান্থতে চ' নিশ্চয় কমেণ্ট কৰি ক'ব আৰু প্লিজ আশীৰ্বাদ কৰিব যেন সকলো বস্তু ভালে কুশলে হয় ধুনীয়াকৈ যাতে দিনবোৰ পাৰ হয় আপোনালোকক ভাল খবৰটো বহুত জলদি দিবলৈ পাৰোঁ মানে সকলো বস্তু ভাল হৈ যায় আৰু ধুনীয়াকৈ স্মুথলি যেন যায় তাকে কামনা কৰিছোঁ আৰু পুৰণাবোৰেও দি থকা মৰমবোৰৰ কাৰণে বহুত বেছি ধন্যবাদ আপোনালোকে ইমান ধুনীয়াকৈ মেছেজ কৰে ইমান ধুনীয়াকৈ ফোন কৰি মোৰ খবৰ লয় চ' ভাল লাগে আশা কৰিছোঁ সেনেকৈ মৰম চেনেহ আশীৰ্বাদ দি থাকিব আৰু আপুনি যদি আমাৰ চেনেলত নতুন হয় দেন প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু তাকে কৈ আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ অ' বোলো নমস্কাৰ জয় অসম ফ্ৰেণ্ডছ লাভ ইউ বাই বাই পুৰা নেক্সট ভিডিঅ' মজা আহি আছে কাৰণ মাঘৰত আহি গৈছোঁ ন পুৰা ধামাকা কিবা এটা কৰি আছোঁ বাই বাই